এই ক্ষেত্রত ডিসিপ্লিনৰ ক্ষেত্রত আমি জাপানী সকলক অনুকরণ করলে মই ভাবো ভাল তথাপিও অসমৰ মানুহ যথেষ্ট ডিসিপ্লিন আমি বেমারটো আঁতৰি গল বুলি মর্টেলিটি ৰেট কমিলে বুলি আমি যিখিনি সাবধানতা অবলম্বন কৰিব লাগে সেইখিনি এৰিলে নহব আমাৰ ইয়াত আপোনালোকে জানে আক্ৰান্ত হৈছিল এই আক্ৰান্ত
সম্ভৱ হল শ্ৰী ৰূপেশৰ পৰা চি আই ডিয়ে ইনস্পেক্টৰ ইডি দীপাংকৰ হাজৰিকা এছ আই মানাস আৰু শ্ৰী ৰোহিত প্ৰত্যেকজনকে প্ৰত্যেক কাৰ্যালয়তে প্ৰতি এজন এজনকৈ এই এপ্লিকেশ্যন চাৰ্টিফিকেট পাবলৈ মই অনুৰোধ জনালোঁ। প্ৰথমজন হ'ল শ্ৰী ৰূপেশৰ পৰা চি আই ডিয়ে तो खिला खिला ले और मोहन को रंग देव संती आराम